চাউলৰে বনোৱা কেক ভীষণে টেষ্টি হয় আৰু খুবেই সফট হয়। আজি মই এটুকে দেখুৱাবলৈ ওলাইছো কেনেদৰে বনাইছো। নমস্কাৰ, মই বাণী, মোৰ চেনেল বাণীজ লাইফষ্টাইলৰ সকলোকে স্বাগতম জনাইছো। আজি চাউলৰ পৰা বনোৱা এটা কেকৰ ৰেচিপি সকলোৰে লগত শ্বেয়াৰ কৰিবলৈ ওলাইছো, আশা কৰোঁ সকলোৰে ভাল লাগিব। এয়া একাপ পৰিমাণৰ চাউল, এয়া মই দুঘণ্টামান আগতে পানীত তিয়াই থৈছিলোঁ, এতিয়া এইখিনি পানীৰ পৰা টুকি লৈছোঁ আৰু এতিয়া মিক্সিত পিহি ল'ম। ইয়াতে কিছু পানী দি লৈছোঁ, মিশ্ৰণটো ঘন হ'ব লাগিব। আৰু মিক্সিত পিহাৰ পিছত এইখিনি এয়া মিশ্ৰণটো এনেকুৱা ধৰণৰ হ'ব। এয়া লৈছোঁ ৰোকা নাৰিকল আৰু এই কাপটোৰ জোখত মই চাউল দিছোঁ একাপ, গতিকে চেনি পূৰা সম্পূৰ্ণ একাপ নালাগে, ওৱান থাৰ্ড মান দিলেই হ'ব। চেনিখিনি দি দিছোঁ, ইয়াতে এচিকুটমান নিমখ দিছোঁ, আৰু ইমানখিনি পৰিমাণৰ খোৱা চৌদা দিছোঁ। আৰু নাৰিকল দুচামুচমান দিলে হৈ যায়। এতিয়া এই আটাইখিনি বস্তু ভালদৰে মিহলাই এটা মিশ্ৰণ তৈয়াৰ কৰি লৈছোঁ। অকণমান ঘন হ'ব লাগে মিশ্ৰণটো এনেকুৱা। টিফিন বক্স এটা লৈছোঁ, ইয়াতে কিছু পৰিমাণে বগা তেল, তেলখিনি দি ইয়াতে এনেদৰে ব্ৰাছেৰে সানি লৈছোঁ, চাৰিওফালে ভালদৰে সানি ল'ব লাগিব। আৰু ইয়াতে এতিয়া চাউলৰ মিশ্ৰণটো ঢালি দিছোঁ। প্ৰেচাৰ কুকাৰ এটা লৈছোঁ, ইয়াতে কিছু পানী দি লৈছোঁ আৰু টিফিন বক্সটো এতিয়া ইয়াতে বহাই দিম, যাতে পানী এনেকৈ দিব লাগিব যাতে টিফিন বক্সটো ডুব নাযায়। ঢাকনিখন লগাই জুইত বহাই দিম এতিয়া। আৰু গেছটো জ্বলাই প্ৰেচাৰ কুকাৰটো জুইত বহাই দিলোঁ, ফ্লেমটো মিডিয়ামত দিব লাগিব, প্ৰেচাৰটো 5টামান হুইচেল মাৰিব লাগিব। ঠাণ্ডা হোৱাৰ কাৰণে টিফিন বক্সটো উলিয়াই লৈছোঁ, হৈ গৈছে, ছাইডবোৰ এৰিয়ে আহিছে, তথাপিও চুৰি কটাৰী এখনেৰে ছাইডবোৰ এনেদৰে অকণ অকণকৈ এৰুৱাই লৈছোঁ। প্লেট এখনেৰে এনেদৰে ঢাকি উভতাই দি এইখিনি উলিয়াই লৈছোঁ এতিয়া। খুবেই সুন্দৰ হৈছে, ধুনীয়াকৈ সিজি গৈছে। এতিয়া চুৰি কটাৰী এখনেৰে নিজৰ পচন্দ মতে পিচবিলাক বনাই ল'লেই হ'ল। হৈ গ'ল চাউলৰ গুড়িৰে বনোৱা কেক। ৰাতিপুৱা সন্ধিয়া যেতিয়াই ইচ্ছা কৰে তেতিয়াই এনেদৰে বনাই খাব পৰা খুব সহজতে হৈ যায়, আৰু আপোনালোকে বনাই খাই চাওক, আশা কৰোঁ সকলোৰে ভাল লাগিব। আৰু খালে মোক এবাৰ কমেণ্ট কৰিবলৈ নাপাহৰিব।